এয়া গ্রীষ্মবন্ধৰ সময়, বিদ্যালয়সমূহ বন্ধ। গৰমৰ বন্ধৰ স্মৃতি সজীৱ কৰি ৰাখিবলৈ এক অভিনৱ পদক্ষেপ গ্ৰহণ কৰিছে ভাৰত জনবিজ্ঞান যাত্ৰাই। ভাৰত জনবিজ্ঞান যাত্ৰা অসমৰ লগতে ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ বাক্সাৰ উদ্যোগত লোৱা হৈছে বিশেষ উদ্যোগ। বাক্সাৰ বৰমাৰ পৰা বিশ্বৰ ঐতিহ্যক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী ৰেঞ্জৰ ফ্লৰিকান কটেজত অনুষ্ঠিত হ'ব লগা দুদিনীয়া গ্ৰীষ্মকালীন বিজ্ঞান শিক্ষণ, বিশ্লেষণ আৰু প্ৰকৃতি শিবিৰত অংশগ্ৰহণ কৰিবলৈ আহিছে এইসকল ছাত্ৰ ছাত্ৰী। দুদিনীয়া এই কাৰ্যসূচীত পৰিৱেশ অধ্যয়ন, পক্ষী নিৰীক্ষণ আৰু সংৰক্ষণ, বন্যপ্ৰাণী সুৰক্ষা, টেলিস্কোপৰ সহায়ত মহাকাশ অধ্যয়ন, জীপ ছাফাৰী আদিৰ আনন্দ ল'ব ছাত্ৰ ছাত্ৰীসকলে। সোমবাৰে ৰাতিপুৱা এই কাৰ্যসূচীৰ শুভ উদ্বোধন কৰে বৰমা ছোৱালী হাইস্কুলৰ প্ৰধান শিক্ষক দেওবা ৰামচিয়াৰীয়ে। বিভিন্ন জিলাৰ পৰা আহিছে, ইয়াত প্ৰায় 5খনমান জিলা কভাৰ কৰিছে। আমি গোটেই গৈ মানাহত যাম, এটা মানাহত কেম্প কৰিম, এটা নেচাৰ কেম্প কৈছোঁ। আমি নেচাৰ অকল নেচাৰেই নহয়, আমি বিভিন্ন ধৰণৰ এক্টিভিটিজ, যিবোৰ ল' কষ্ট এক্টিভিটিজ আছে, এনেকুৱা ধৰণৰ গোটেইখিনি কাম আমি কৰিম। প্ৰায় 40-45 ল'ৰা ছোৱালী আমাৰ ইয়াত আছে আৰু অন্যান্য মানুহ লৈ প্ৰায় আমি 60-70 মানুহ হ'ম আৰু গোটেইখিনি। গতিকে আমি তাতে প্ৰগ্ৰেম কৰিম। আমি দুদিনীয়া কাৰ্যসূচী লৈ ওলাইছোঁ আৰু ল'ৰা ছোৱালীক আমি কিমানখিনি দিব পাৰোঁ সেয়া আমি চেষ্টা কৰিম। ইয়াতে দুদিন থাকিব, হয় এখন এক্সিবিশ্যন, এইখন হ'ল মানে চায়েন্স এক্সিবিশ্যন। ইয়াত কি সব ৱৰ্কিং মডেল আছে, গোটেই ৱৰ্কিং মডেলবিলাক আমি ইয়াত দেখুৱাম ল'ৰা ছোৱালীক কি ধৰণে ৱৰ্ক আছে। তাৰপিছত তেওঁলোকে নিজৰ নিজৰ বস্তুবিলাক মানে ডেভেলপ কৰি ল'ব। গতিকে আমি মডেলো দেখুৱাম, বাছখনো দেখুৱাম, লগতে আমি অন্যান্য এক্টিভিটিজ বহুত আছে ইয়াতে। চৰাই চোৱাৰ পৰা গছ গছনি ষ্টাডি কেনেকৈ কৰে, মানে গছডাল কেনেকৈ কি ধৰণে ষ্টাডি কৰিব, এৰিয়া কেনেকৈ ষ্টাডি কৰিব, ফৰেষ্ট এৰিয়াবিলাক চব গোটেইখিনি আমি মানে গোটেই ৰিচোৰ্চ পাৰ্চনবিলাক আহিব, তেওঁলোকে চবেই শিকাব ল'ৰা ছোৱালীবিলাকক। আৰু এইখিনি আমি কাৰ্যসূচী আজি এতিয়া বাক্সা জিলা, নলবাৰী জিলা, কামৰূপ জিলা আৰু বজালি জিলা এইখিনি আহিছে। কৈছোঁ আমি নেচাৰ কেম্প বুলি কৈছোঁ, চৰাই চোৱা আছে, চৰাই ষ্টাডি, বাৰ্ড ষ্টাডি, আছে। তাৰপিছতে গছ গছনি আমি মেপিং কেনেকৈ কৰিম, ঠিক সেনেধৰণৰ কাৰ্যসূচীবিলাক আছে ইয়াত। আৰু আমি ৰক মানে জিঅ'লজিৰ ওপৰতো কিছুমান কথা আমি ইয়াত লেকচাৰ বা টপিকছ আমাৰ থাকিব। গোটেইখিনি বস্তু আছে ইয়াতে, সেই বস্তু আমি সাঙুৰি লৈছোঁ। আৰু ল' কষ্ট টিচিং এইড, মানে কম খৰচত কেনেকৈ আমি শিক্ষণ আহিলাবিলাক তৈয়াৰ কৰি ল'ব পাৰোঁ, কি ধৰণে ল'ৰা ছোৱালী শিকিব পাৰে, সেইধৰণে মানে ইয়াত মানে প্ৰবক্তাবিলাক আছে, তেওঁলোকে কিছুমান ৰিচোৰ্চ পাৰ্চন আছে, কিছুমানে এনেই মানে তালৈ আহিছে মানে সহযোগ কৰি।